ইয়াতে আমি যেটো সাইকেল ৰেলী ওলাইছিলোঁ এইটো তামোলপুৰৰ মটঙা চকৰ পৰা আমি ডংপাৰলৈকে 5 কিলোমিটাৰ দীঘল এটা ৰেলী আয়োজন কৰিছিলোঁ আৰু ইয়াতে কেন্দ্ৰীয় বিদ্যালয় তামোলপুৰ হায়াৰ ছেকেণ্ডেৰীকে ধৰি বিভিন্ন স্কুলৰ ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে আৰু আমি এইটো জানো যে যেতিয়া স্কুলৰ ছাত্ৰবিলাক সজাগ হ'ব নিজৰ দেশপ্ৰেমৰ প্ৰতি তেওঁলোক যেতিয়া দায়বদ্ধ হ'ব তেতিয়া আমাৰ সমাজখনে একতা আৰু দেশপ্ৰেমৰ কাৰণে ওলাই আহিব। ইয়াতে আমি যিটো চাইকেল ৰেলী ওলাইছিলোঁ এইটো তামোলপুৰৰ মটঙা চকৰ পৰা আমি ডংপাৰলৈকে 5 কিলোমিটাৰ দীঘল এটা ৰেলী আয়োজন কৰিছিলোঁ আৰু ইয়াতে কেন্দ্ৰীয় বিদ্যালয় তামোলপুৰ হায়াৰ ছেকেণ্ডেৰীকে ধৰি বিভিন্ন স্কুলৰ ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে আৰু আমি এইটো জানো যে যেতিয়া স্কুলৰ ছাত্ৰবিলাক সজাগ হ'ব নিজৰ দেশপ্ৰেমৰ প্ৰতি তেওঁলোক যেতিয়া দায়বদ্ধ হ'ব তেতিয়া আমাৰ সমাজখনে একতা আৰু দেশপ্ৰেমৰ কাৰণে ওলাই আহিব। ইয়াতে আমি যিটো চাইকেল ৰেলী ওলাইছিলোঁ এইটো তামোলপুৰৰ মটঙা চকৰ পৰা আমি ডংপাৰলৈকে 5 কিলোমিটাৰ দীঘল এটা ৰেলী আয়োজন কৰিছিলোঁ আৰু ইয়াতে কেন্দ্ৰীয় বিদ্যালয় তামোলপুৰ হায়াৰ ছেকেণ্ডেৰীকে ধৰি বিভিন্ন স্কুলৰ ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে আৰু আমি এইটো জানো যে যেতিয়া স্কুলৰ ছাত্ৰবিলাক সজাগ হ'ব নিজৰ দেশপ্ৰেমৰ প্ৰতি তেওঁলোক যেতিয়া দায়বদ্ধ হ'ব তেতিয়া আমাৰ সমাজখনে একতা আৰু দেশপ্ৰেমৰ কাৰণে ওলাই আহিব। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।